ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল শংকৰছ ব্লগ। আজি ৰাতিপুৱা অলপ ফুৰি আহিলোঁ, গতিকে আপোনালোকক দেখাম ক'ত গৈছিলোঁ। ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু বহুদিন পিছত অৱশ্যে ভিডিঅ'টো বনাই আছোঁ, ভিডিঅ'টো আছিলে তথাপিও মই বহুদিন পিছত বনাই আছোঁ, তথাপিও আকৌ আগৰ নিচিনাই ক'ব বিচাৰিছোঁ, প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক শংকৰছ ব্লগ। ৰাতিপুৱাটো ফুৰি আহিলোঁ, কিন্তু মোৰ লগত আৰু এজন আছিলে, তেখেতক মই ইণ্ট্ৰডিউচ কৰি দিয়া নাই। যিজন তেখেত হৈছে বৰুৱা, মোৰ পাৰ্টনাৰ বুলি ধৰিব পাৰে। বৰুৱা, আজি আমি ক'ত গৈছিলোঁ? ৰাতিপুৱাই বৰুৱা অলপ পাহৰিছে, ৰাতিপুৱা টোপনিৰ নিচাতে গৈছিলেতো, সেইটো কাৰণে চাগে অলপ পাহৰিছে। বাৰু যিয়ে নহওক, ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰুৱা আৰু মই ৰাতিপুৱা কি কি কৰিলোঁ ব'লক। এতিয়া আপোনালোকে চাওক এই কাছটো, আৰু কাছটোৰ লগতে চাওক এইবিলাক কাছ, এসোপা কাছ ভালকৈ দেখাবলৈ ট্ৰাই কৰিম বাৰু। ক'ত আছে ইমানবোৰ কাছ গম পাইনে আপোনালোকে? এই কাছবোৰক অকণমান আমি দানা দি লওঁ। দানা মানে চয়াবিন, চয়াবিনৰ কিছুমান গুটি, এইবিলাকে হৈছে এইবোৰৰ দানা, মানে কাছবিলাকৰ। এটা কথা গম পাইনে, কাছই কামুৰিলে যেতিয়া গৰ্জনি মাৰিব তেতিয়াহে দি দিব। কেনে লাগিছে ফ্ৰেণ্ডছ ইমানবোৰ কাছ দেখা পায়? আৰু কাছবোৰৰ ওজন মোটামুটি 15-20 কেজি। কাছৰ জীৱনকাল কিন্তু 400-500 বছৰ দেই, গতিকে বহুত দিন জীয়াই থাকে। ফাইনেলি আমি আজি আহি পালোঁ শ্ৰী শ্ৰী হয়গ্ৰীৱ মাধৱ মন্দিৰ, আৰু এয়ে হৈছে মাধৱ মন্দিৰ যিটো হাজোত অৱস্থিত, এইটো হৈছে চিৰি। চিৰিৰে আমি গৈ থাকিব লাগিব, ওপৰত আছে মন্দিৰটো। এতিয়া লকডাউন, একেবাৰে মানুহ নাই, একেবাৰে খালী পৰিৱেশ, তথাপিও বেয়া লগা নাই আহি, আৰু ফ্ৰেছ এয়াৰ দেই, ভাল লাগিছে। কিন্তু অলপ আগবাঢ়ি যাওঁ, এক প্ৰকাৰে ভালেই হৈছে, ভিখাৰী চিখাৰী নাই আজি, ভিখাৰী চিখাৰী নাই। ভগৱান ইমান ওপৰত কিয় থাকে বিষাই গৈছে জানো, ৰখি দিওঁ না অলপ। মেইন মাধৱ মন্দিৰত সোমাব নোৱাৰি, গতিকে আমি বাহিৰতে থকা শিৱ মন্দিৰটোতে অকণমান প্ৰাৰ্থনা কৰি যাম আৰু, এনেকৈ ভাবিছোঁ আৰু। এই হৈছে মন্দিৰ, এইটো মন্দিৰত আমি প্ৰাৰ্থনা কৰোঁ। পিছফালে আছে মাধৱ মন্দিৰ, দেখা পাইছে আপোনালোকে। এই মাহত খুলি দিব চাগে, খুলি দিলেও লিমিট ৰাখিব, বহুত মানুহ হৈ যায় না, এইটোতো এনে কিমানমান মানুহ হয় ডেইলি? ডেইলি 10,000মান মানুহ হয়, 10,000মান কাতি মাহত, অঁ তুলসী দিব লাগিব নহয়। আৰু এনে এনে মানে 10,000মান হয়, 5,000মান হয়। আপোনালোকৰতো সমস্যা হৈছে না, আপোনালোকৰ এতিয়া এনেই হেৰিবিলাক কমিটিৰ ফালৰ পৰা বহন কৰি আছে খৰচবিলাক, খৰচবিলাক পাব্লিকে বহন কৰি আছে, মন্দিৰ কমিটিৰ পইচা আছে, মন্দিৰ কমিটিৰ কথা নকওঁ, আমাৰ পাব্লিকে। আপুনি আজি এতিয়া খাৱনি বনি ভোগ আছে, ভোগ যোগ চলি গৈছে, খাব নোৱাৰে, নিব নোৱাৰে, গুৱাহাটে পাব্লিক খাব দিছে, আপুনি ভাত কমৰিলে নহয়, ঠিকে আছে, আহি আছে। তেন্তে ফ্ৰেণ্ডছ, আজি আমি আহিলোঁ মাধৱ মন্দিৰ, একেবাৰে খালী পৰিৱেশ, যিটো কাহানিও কল্পনা কৰিব নোৱাৰি। আৰু নিশ্চয় আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে,
আর লাইক করব, শেয়ার করব, শঙ্কর ব্লগ কমেন্ট করব। নেক্সট ভিডিওত লগ পাম বাৰু।